এইখিনি আমি চাই আছোঁ। একচুৱেলি নিযুক্তিৰ গোটেই প্ৰক্ৰিয়াটোত একেবাৰে স্বচ্ছ আৰু নিকা, এই বিষয়ে অকণো সন্দেহ নাই। কিন্তু এই এটা কথা লৈ পেলাই এটা কথা তেখেতলোকে কৈছে যে 5 গুণ সংখ্যা কেণ্ডিডেটৰ মাতিব লাগে ৰিটেন পৰীক্ষাৰ কাৰণে। 5 গুণেই মতা হৈছে ইন প্ৰিন্সিপল, খালি কিছুমান কেণ্ডিডেটে দুইটাতে এ বি টু ইউ বি টু দুইটাতে কোৱালিফাই কৰিছে। এজন প্ৰাৰ্থীকে এ বি অৰ্থাৎ সহস্ৰ, ইউ বি শাখা, এ পি আৰ অ' অৰ্থাৎ ৰেডিঅ' অপাৰেটৰ পদৰ সাক্ষাৎকাৰলৈ চয়ন কৰাৰ কাৰণ কি? কোনো নেতা মন্ত্ৰী বা শীৰ্ষ আৰক্ষী বিষয়াৰ অংগহী বংগহীক নিযুক্তি দিয়াৰ এয়া এক ষড়যন্ত্ৰ নেকি? এই অভিযোগ বঞ্চিত প্ৰাৰ্থীৰ। এইটো মানে কিয় কৰিব বিচাৰিছে? তেওঁলোকে কৈ আছে তো সদায় কৈ আছে না, নিকা আৰু স্বচ্ছভাৱে সদায় আমি আমি এইখিনি কাম কৰিম। কিন্তু কি কৈছে, প্ৰথম আপোনাৰ কিমান আছিলে 6662 পদতে যদি তেওঁলোকে এনেধৰণৰ কেলেংকাৰী কৰিব বিচাৰিছে, কিন্তু তেওঁলোকে আৰু 1 লাখ কেনেকৈ নিযুক্তি দিব? নাই, তেওঁলোকে ৰেচিটো, যিটো আমাৰ কেণ্ডিডেট ৰেচিটো আছিল, ৰেচিটো হাতত সঠিকভাৱে মাৰিব লাগিছিল, কিন্তু এতিয়ালৈ ৰেচিটো সম্পূৰ্ণ মৰা নাই। অসম পুলিচৰ আগতেও এনেকুৱা বহুত অভিযোগ আছে।